আপোনালোকক সকলোকে মই আপোনালোকক স্বাগতম জনাই আপোনালোকৰ ওচৰলৈ মই এটা নতুন ৰেচিপি লৈ আহিছোঁ ৰেচিপিটো হৈছে মই এনেকৈ সুজি আৰু গাখীৰ দি মই আপোনালোকক এটা ধুনীয়া কেক বনাই দেখুৱাম একদম সিম্পল এটা ৰেচিপি বেছি কষ্ট নহয় আৰু বেছি বস্তু দৰকাৰ নহয় একদম সিম্পল আপোনালোকে এনেকৈ ঘৰত বনাই খাব পাৰিব মই আপোনালোকক ধুনীয়াকৈ এই ৰেচিপিটো বনাম যে কেনেকৈ বনাম মই সকলোখিনি আপোনালোকক দেখুৱাম আহক মই বেছি দেৰি নকৰি ৰেচিপিটো আৰম্ভ কৰোঁ আপোনালোকক মই সুজি দি যেহেতু মিল্ক কেক বনাই দেখুৱাম তাৰ কাৰণে মই এনেকৈ গাখীৰ লৈছোঁ পুৰা 1 কাপ এৰ মই আধা কাপ এনেকৈ গাখীৰ দি দিছোঁ আৰু মই গাখীৰ লৈছোঁ একদম গৰম গাখীৰ ল'লে মানে কি হয় ইয়াত ঘিউ আৰু তেলৰ কোনো মানে দৰকাৰ নাই এই গাখীৰ দিয়ে হৈ যায় আৰু মই লৈ আছোঁ এনেকৈ চেনি আধা কাপ এখিনি মই এতিয়া ইয়াত দি দিছোঁ চেনিখিনি আৰু এই চেনি আৰু গাখীৰখিনি ধুনীয়াকৈ অকণমান গুলি ল'ম আৰু মই দি আছোঁ এনেকৈ সুজি 1 কাপ আৰু এখিনি মই এতিয়া ইয়াত দি দিছোঁ দি মই এখিনি ভালকৈ মিক্স কৰি ল'ম এই গাখীৰখিনিৰ লগত সুজিখিনি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ এখিনি মই এতিয়া 10 মিনিটৰ কাৰণে ৰাখি দিম বেছি সময় নহয় 10 মিনিট এখিনি মই এতিয়া ধুনীয়াকৈ ঢাকি 10 মিনিটৰ কাৰণে ৰাখি দিম এই 10 মিনিটত আপোনালোকক মই দেখুৱাই আছোঁ এটা মই কিহত বনাম আজি এখিনি মই দেখুৱাই আছোঁ এনেকৈ মই বাটি লৈ লৈছোঁ 3টা একে সৰু সাইজৰ আৰু মই ইয়াত এতিয়া ঘিউ সানি ল'ম তেল কিন্তু মই এই কেকত ব্যৱহাৰ নকৰোঁ খালি মই জাস্ট এই বাটিকিটাত অকণমান ঘিউ সানি ল'ম এনেকৈ মই বাটিকিটাত ঘিউ সানি লৈছোঁ আৰু মই এই কেকটো বনাই দেখুৱাম আপোনালোকক কেৰাহীত এনেকৈ মই ধুনীয়াকৈ বাটিকিটাত ঘিউ সানি ল'লোঁ আৰু মই এইকেইটা থৈ দিম সাইডত আৰু 10 মিনিটৰ পিছত মই আকৌ আহিলোঁ সুজিখিনি লৈ 10 মিনিটৰ পিছত মই আকৌ আহিলোঁ এনেকৈ সুজিখিনি লৈ মই সুজিখিনি আকৌ এনেকৈ ধুনীয়াকৈ এইখিনি মই এনেকৈ ঘূৰাই হেৰি কৰি আছোঁ এইখিনি মিক্স কৰি লৈছোঁ এয়া চাওক মোৰ ধুনীয়া সুজি ফুলি গৈছে এনেকৈ মই ধুনীয়াকৈ মিক্স কৰি ল'লোঁ আৰু মই ইয়াত দি আছোঁ চেণ্টৰ কাৰণে এনেকৈ এলাইচি পাউডাৰ দি পেলাই মই এইখিনি আকৌ ধুনীয়াকৈ মিক্স কৰি ল'ম এই কেকটো বনাবলৈ মই ইয়াত কোনো তেল ব্যৱহাৰ কৰা নাই একদম সিম্পলভাৱে মই আপোনালোকক এই কেকটো বনাই দেখুৱাই আছোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পালে সাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো ক্লিক কৰি দিব আৰু মোৰ পৰা নতুন ভিডিঅ'সমূহ আপোনালোকে তেতিয়াহলে সোনকালে পাই থাকিব এতিয়া মই এনেকৈ লৈ আছোঁ নাৰিকলৰ গুড়ি শুকান নাৰিকলৰ গুড়ি মই লৈছোঁ আৰু মই এইখিনি ইয়াত দি দিছোঁ তেতিয়াহলে খাবলৈ কেকটো খুব ভাল লাগিব আকৌ মই এইখিনি ধুনীয়াকৈ এনেকৈ মিক্স কৰি লৈছোঁ আৰু মই দি আছোঁ এনেকৈ অকণমান অৰেঞ্জ ফুড কালাৰ এনেকৈ মই অকণমান দিছোঁ দি মই এইখিনি আকৌ ধুনীয়াকৈ মিক্স কৰি ল'ম তেতিয়াহলে দেখিবলৈ মানে কেকটো ভাল লাগিব আৰু আপোনালোকৰ হাতত যদি অৰেঞ্জ ফুড কালাৰ নাথাকে তেতিয়াহলে আপোনালোকে ইয়াত অকণমান হালধি পাউডাৰ দিও এইখিনিত আপোনালোকে বনাব পাৰিব হালধি পাউডাৰ দিলে একদম 1 চিমটি হালধি পাউডাৰ দিব বেছি নিদিব বেছি দিলে গোন্ধ কৰিব আৰু মই এনেকৈ ধুনীয়াকৈ এইখিনি আকৌ মিক্স কৰি লৈছোঁ আৰু মই ইয়াত কোনো ধৰণৰ বেকিং পাউডাৰ বা বেকিং সোডা কোনো মই ব্যৱহাৰ নকৰোঁ মই ইনো ফুড কালাৰ ব্যৱহাৰ কৰিম এনেকৈ মই এতিয়া ইয়াত গোটেই পেকেটটো দি দিছোঁ দি মই ইয়াত অকণমান গাখীৰ দি এতিয়া মই এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম ইয়াত মই বেকিং পাউডাৰ ব্যৱহাৰ কৰা নাই ইনো দিলে কি ধুনীয়া এটা মানে হৈ আহে ধুনীয়াকৈ ফুলি আহে আপোনালোকৰ ঘৰত যদি ইনো নাথাকে বা ওচৰত পোৱা নাযায় তেতিয়াহলে আপোনালোকে বেকিং পাউডাৰ 1 চামুচ ইয়াত ব্যৱহাৰ কৰিব পাৰিব মই কিন্তু বেকিং পাউডাৰ ব্যৱহাৰ কৰা নাই এতিয়া মোৰ এইখিনি হৈ গ'ল মই এইখিনি বাটিত ধুনীয়াকৈ দি ল'ম এতিয়া মই এনেকৈ যে বাটিকিটাত ঘিউ সানি থৈছিলোঁ তাত মই দি দিম এনেকৈ মই দি দিম এখন হাতা দি
এতিয়া চাওক মই এনেকৈ ধুনীয়াকৈ গোটেই বাতিকেইটাত ভৰাই দিলোঁ মই হেৰিখিনি চুজিৰ এই মিল্ক কেককেইটা আৰু মই এইখিনি এতিয়া আপোনালোকক বনাই দেখুৱাম ধুনীয়াকৈ কেৰাহীত বলক মই এতিয়া আপোনালোকক বনাই দেখুৱাই আছোঁ এনেকৈ মই গেছত এটা কেৰাহী বহাই দিছোঁ আৰু মই তাত এনেকৈ নিমখ দিছোঁ আৰু নিমখখিনি মই ধুনীয়াকৈ গৰম কৰি লৈছোঁ আৰু মই ইয়াত দি আছোঁ এনেকৈ এডাল ষ্টেণ্ড আৰু আপোনালোকে ইয়াত ষ্টেণ্ড নহ'লে বাতি এটা উল্টাই দিও আপোনালোকে ধুনীয়াকৈ এইখিনি বনাব পাৰিব আৰু মই এনেকৈ কাঁহী এখন দি লৈছোঁ দি মই এইখিনি এতিয়া বাতিখিনি ইয়াত দি দিম এটা এটাকৈ এনেকৈ মই দি এতিয়া মই এইখিনি ঢাকি দিম এইখিনি মই আধা ঘণ্টা এনেকৈ গেছৰ জুই কম কৰি দি মই এইখিনি বনাম আধা ঘণ্টাৰ পিছত মই এনেকৈ আপোনালোকক দেখুৱাই আছোঁ চাওক মোৰ এই কেকটো হৈ গৈছে এতিয়া মই এনেকৈ এডাল কাঠি লৈ এতিয়া দেখুৱাই আছোঁ আপোনালোকক চাওক মোৰ একদম লাগি অহা নাই মানে মোৰ এই কেকটো হৈ গৈছে এতিয়া মই এইখিনি নমাই ঠাণ্ডা হ'বৰ কাৰণে অকণ সময় মই ৰাখি দিম এনেকৈ মই ঠাণ্ডা হোৱাৰ পিছত আপোনালোকক দেখুৱাই আছোঁ এইকেইটা মই এতিয়া বাতিৰ পৰা উলিয়াই ল'ম এনেকৈ সাইডকেইটা আপোনালোকে এনেকৈ কৰি দিব ধুনীয়াকৈ ওলাই আহিব আৰু এয়া চাওক মই ধুনীয়াকৈ উলিয়াই দেখুৱাই দিছোঁ এনেকৈ মই গোটেইকেইটা উলিয়াই ল'ম এতিয়া ইয়াৰ ওপৰত দি আছোঁ মই এনেকৈ কাজু বাদাম আৰু পেষ্টা আৰু আলমণ্ড বাদাম মই এনেকৈ ধুনীয়াকৈ দি আছোঁ সজাই দেখিবৰ কাৰণে ধুনীয়াৰ কাৰণে আৰু মোৰ এই ৰেচিপিটো আপোনালোকৰ যদি ভাল লাগে তেতিয়াহ'লে প্লিজ এটা সাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব আৰু তেতিয়াহ'লে মোৰ পৰা আপোনালোকে নতুন নতুন ভিডিঅ'সমূহ চাই থাকিব পাৰিব আৰু মোৰ এই ৰেচিপিসমূহ আপোনালোকৰ ভাল লাগিলে আৰু ভাল লাগে যদি সকলোৰে লগত মোৰ এই ৰেচিপিসমূহ আপোনালোকে শ্বেয়াৰ কৰিব আৰু মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ